আমি নাচিছো এইটো আমাৰ কাৰণে সহজ কথা, কিন্তু আমাৰ আইতা কিজনী যিমান ইয়াত আছে এই গোটেই মোৰ ডাৰ্লিং কিজনীৰ কাৰণে এবাৰ হাত চাপৰি বজাই দিবচোন। বহুত ধুনীয়া ডান্স, আপোনালোকে বহুত ধুনীয়া নাচিছে, বিৰাট ভাল লাগিছে। পিছত আপোনাৰ পাঁচজনী, আপোনালোকে নাযাব দেই, আপোনালোকে পাঁচজনী ছয়জনীৰ লগত মই একেলগত ফটো উঠাম, ফটো উঠাম, হা নাযাব দেই, মই ফটো উঠাম প্লিজ। মানে নেজানো এইটো আং নাংখ মোজাং মানা মানে কি, আপুনি মোক বুজাই দিয়কচোন। কওক না, এইটো মই মিনু আৰু মই গাবে গানটো একদম। আমাৰ আইতাই একদম আঙুলি দেখাই পেলাই কৈছে মই তোমাক ভাল পাওঁ কৈছে একেবাৰে। বাহ, মাইক্ৰফোন আৰু এটা দিব।